হেল্ল' ফ্ৰেণ্ডছ, চিকুছ ব্লগৰ আন এটা ৰেচিপিলৈ মই শিখাই আপোনালোকক স্বাগতম জনাইছোঁ। তেন্তে ব'লক দেৰি নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া দেখিছে মই দুটা কেঁচা জিকা লৈছোঁ। জিকাটোৰ মই দুইফালে কাটি লৈছোঁ। ভালদৰে ধুই মই কাটি লৈছোঁ। এতিয়া মই জিকাকেইটা এটা ছাইজ অনুসৰি দুটুকুৰ বা তিনিটুকুৰ কৰি পেলাই এনেকৈ কাটি লৈছোঁ। আপোনালোকে দেখিবলৈ পাইছে কেনেধৰণে কাটিছোঁ। আৰু এয়া মই লগতে 5 ফুটামান নহৰু দি দিছোঁ। এইখিনি কুকাৰত ভৰাই দি মই প্ৰয়োজন অনুসৰি অলপমান পানী দিছোঁ। এয়া দেখিবলৈ পাইছে মই জিকা কেইটুকুৰ কাটি কুকাৰত পানী দি লৈছোঁ। তাতে মই নহৰু কেইফুটাও দি দিছোঁ আৰু এয়া মই গেছত উঠাই দিছোঁ। আনফালে মই এটা পিঁয়াজ বখলিয়াই লৈছোঁ, এটুকুৰ আদা লৈছোঁ আৰু লগতে লৈছোঁ কেঁচা জলকীয়া দুটা। এয়া মই পিঁয়াজ, আদা আৰু জলকীয়া দুটা লৈছোঁ। আপোনালোকে জলকীয়া নিজৰ ইচ্ছামতে ল'ব পাৰে, জ্বলা যদি বেছি খায় তেন্তে বেছিকৈ দিব পাৰে। এতিয়া মই এটা পাত্ৰত পিঁয়াজখিনি মিহি মিহিকৈ সৰুকৈ কুটি লৈছোঁ, আদাখিনিও লগতে জলকীয়াখিনিও কুটি লৈছোঁ আৰু লগতে দিছোঁ মই এটা বঙালী ধনিয়াৰ পাত। বঙালী ধনিয়াৰ পাতটো মই মিহি কৰি কুটি লৈছোঁ। এতিয়া মই জিকাখিনি পিঁয়াজ কুটি থোৱা পাত্ৰটোলৈ উলিয়াই ল'লোঁ। তাতে মই সোৱাদ অনুসৰি নিমখ দিলোঁ অকণমান আৰু লগতে দিলোঁ মই কেঁচা মিঠাতেল অলপ। আৰু এইখিনি মই এতিয়া ভালদৰে গোটেইখিনি মোহাৰি পিটিকি সানি ল'ম আৰু আমাৰ পিটিকা হৈ গ'ল। অসমীয়া থলুৱা খাদ্যত যদি পিটিকা নহয় তেন্তে আমাৰ খাদ্যটো আধৰুৱা হৈ ৰ'ব। আৰু এই গৰমৰ দিনকেইটাত আপুনি পিটিকা খাই আমাৰ ভালেই লাগে। আলু পিটিকা হওক, জিকা পিটিকা হওক, বিলাহী পোৰা হওক, বেঙেনা পোৰা হওক, খাই খুবেই সঁচাই ভাল লাগে। আজি মই এনেদৰে জিকা এনেকৈ পিটিকি খালোঁ, খাই খুব ভাল লাগিল আৰু আপোনালোকেও খাই চাব এনেদৰে, হয়তো বহুতেই খায়। আৰু আপোনালোকে কেনেধৰণৰ পিটিকা বনাই মোক জনাব নাপাহৰিব। অসমীয়া থলুৱা আহাৰৰ ভিতৰত পিটিকাৰ লগতে চাটনিও বিভিন্ন ধৰণৰ চাটনি আছে। আজি ময়ো আপোনালোকৰ কাৰণে আন এবিধ চাটনি লৈ আহিছোঁ। ভিডিঅ'টো স্কিপ নকৰিব আৰু মই কেনেধৰণে কি বনাইছোঁ চাই থাকিব। এয়া মই লৈছোঁ মচন্দৰী পাত, নৰসিংহ আৰু লগতে লৈছোঁ বঙালী ধনিয়াৰ পাত। ভালদৰে মই ধুই লৈছোঁ আৰু লগত লৈছোঁ মই কেইফুটামান নহৰু, আদা আৰু কেঁচা জলকীয়া। জলকীয়া আপোনালোকে নিজৰ ইচ্ছামতে ল'ব পাৰিব। আৰু এয়া মই এইখিনি পটাত পিচিম। একো কথা নাই, আপোনালোকে মিক্সিতো মাৰিব পাৰে, ময়ো মিক্সিতো মাৰোঁ, কিন্তু আজি ভাবিলোঁ মই নাই পটাতে পিচি খাওঁ। যিমানেই মিক্সিত মাৰি নাখাওক কিয়, পটাত পিচি পেলাই খোৱাৰ নিচিনা সোৱাদটো কেতিয়াও হ'ব নোৱাৰে। মই ভাবোঁ তেনেকৈ, কিন্তু তথাপিও ময়ো মিক্সিতে মাৰি পেলাই খাওঁ প্ৰায়ে। কিন্তু আজিহে ভাবিলোঁ যে নাই পটাতেই পিচি পেলাই খাওঁ। এনেকৈ কম কমকৈ পাতখিনি মই প্ৰথম পটাত এনেদৰে পিচি গুড়া কৰি ল'লোঁ। একেবাৰে বহুত বেছি গুড়া পনীয়া টাইপো কৰি লোৱা নাই, অকণমান খহটা খহটা নিচিনাকৈ থৈছোঁ। আৰু এইখিনি পিচি হোৱাত মই চাটনিখিনি এটা বাতি লৈ লৈছোঁ। এয়া মোৰ চাটনি হৈ গ'ল। একেবাৰে সহজ আৰু ঘৰতে পোৱা সামগ্ৰীৰ সৈতেই চাটনিবিধ বনাব পাৰি আৰু গৰমৰ দিনত আপোনাৰ খায়ো খুবেই ভাল লাগে। সোৱাদ অনুসৰি নিমখ দিছোঁ। নিমখ দিয়ে গোটেইখিনি মই ভালদৰে মিলাই ল'লোঁ আৰু মোৰ চাটনি ৰেডি হৈ গ'ল। এয়া দেখিবলৈ পাইছে, মই বেছি পনীয়া কৰি পেলোৱা নাই, অকণমান খহটা খহটা টাইপ হৈ থাকিলে খাই ভাল লাগে। আৰু
আপোনালোকেও এনেদৰে বনাই খাই চাব আৰু লগতে মোক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু আপোনালোকেওনো কেনেধৰণৰ চাটনি হয়, পিটিকা হয় বনাই খায় মোকো জনাব, ময়ো খাই চাম। আৰু যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপোনালোক মোৰ চেনেলটোত নতুন তেন্তে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো অন কৰি ল'ব। তেতিয়া আহি থকা ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। আজিলৈ আহোঁ, বাই বাই।